নমস্কাৰ, মোৰ নিমি এছ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই থালিখনত দেখিবলৈ পোৱা বস্তুকেইটাৰে আজি মই ৰেচিপিটো বনাবলৈ লৈছোঁ। এয়া হৈছে ভেদাইলতা আগ, ভেদাইলতা পাত, নৰসিংহ, তাৰপিছত এয়া হৈছে পদিনা, আদা পাত, এটা পিঁয়াজ লৈছোঁ, মানধনিয়া, জালুক, নহৰু, এটা কেঁচা ভোট জলকীয়া আৰু এক কাৱৈ আৰু গৰৈ মাছ, নিমখ, হালধি আৰু টেঙা দুডোখৰ। মই আইটেমবোৰ কমকৈ লৈছোঁ, আপোনালোকে আপোনালোকৰ প্ৰয়োজন অনুসৰি সৰহকৈ ল'ব পাৰিব। প্ৰথমে মই আটাইবোৰ পাতেৰে এটা পেষ্ট বনাই ল'ম। তাতে মই নহৰু, জলকীয়াটো আৰু জালুককেইটাও এড কৰি দিছোঁ। এয়া চাওক, পেষ্টটো ৰেডি হৈ গৈছে। এতিয়া আহকচোন চাওঁ মই কেনেদৰে ৰেচিপিটো বনাওঁ। কেৰাহীখন গৰম হৈ গৈছে। এতিয়া ইয়াত মই অলপ মিঠাতেল দিছোঁ। যিহেতু ৰেচিপিটো মই টেঙা অলপ দি জুলীয়া ধৰণেৰে বনাম, সেইবাবে মিঠাতেল কমকৈ দিছোঁ। মাছকেইটা মই আধাতকৈ কম ফ্ৰাই কৰিম। আপোনালোকে দেখিছেনে, মই জুইত ৰান্ধিছোঁ। জুইত ৰন্ধা খাদ্যবিলাকৰ সোৱাদেই সুকীয়া। আপোনালোকে কি ভাবে কমেণ্ট বক্সত জনাবচোন। এয়া মোৰ মাছকেইটা ফ্ৰাই কৰা হৈ গৈছে। যিহেতু আধাতকৈ কম ফ্ৰাই কৰিছোঁ, সেইবাবে বেছিকৈ ভজা নাই। প্ৰথমে যে দেখাইছিলোঁ পিঁয়াজ এটা, সেইটোকে মই টুকুৰা কৰি এয়া দি দিছোঁ, দেখিছে। পিঁয়াজখিনি অলপ ৰঙচুৱা হৈ গ'লে মই ইয়াত অলপ হালধি এড কৰি দিম। দেখিছেনে, হালধি অলপ এড কৰি দিছোঁ। এতিয়া মই বনাই লোৱা পেষ্টটো এড কৰি দিম। আপোনালোকে এই ৰেচিপিটো বনাবলৈ ল' আৰু মিডিয়াম ফ্লেমত বনাব পাৰিব, হাই ফ্লেমলৈ যাবই নালাগে। ইয়াতে এটা কথা কৈ থওঁ, মই প্ৰথমতে ক'বলৈ পাহৰিলোঁ যে মাছকেইটা ফ্ৰাই কৰাৰ আগতে মই নিমখ অলপ আৰু হালধি অলপ মাছকেইটাত সানি লৈহে ফ্ৰাই কৰিছিলোঁ। সোৱাদ অনুযায়ী মই নিমখ এড কৰি দিম। এয়া নিমখ এড কৰিছোঁ। অলপ লৰাই দিয়াৰ পিছতে মই মাছকেইটা এড কৰি দিম। এয়া চাওক, মাছকেইটা এড কৰি দিছোঁ। ইয়াৰ পাছত মই এগিলাচ পানী এড কৰি দিম। এয়া দেখিছে, এড কৰি দিছোঁ।
এতিয়া মই উতলিবলৈ দিম। এয়া ঢাকন দি দিছোঁ। 5 মিনিটৰ পিছত এয়া চাওক কি সুন্দৰকৈ উতলি আছে। প্ৰথমে দেখুওৱা নেমু দুটুকুৰা পানী অলপ মিহল কৰি ইয়াত এড কৰি দিম। এয়া চাওক এড কৰি দিছোঁ। এতিয়া আকৌ ঢাকন দি ল' ফ্লেমত মই জুইকুৰা অলপ কমাই দিম। তেনেকৈ আৰু 10 মিনিট উতলিবলৈ দিম। এয়া চাওক আমাৰ ৰেচিপি হৈ গৈছে। এতিয়া মই এটা পাত্ৰত উলিয়াই ল'ম। এয়া চাওক মোৰ ৰেচিপিটো ৰেডি হৈ গ'ল। ৰেচিপিটোৰ বৰণটো ম্লান যেন লাগিলেও ইয়াৰ সোৱাদ কিন্তু খুবেই সুকীয়া, খাই বৰ ভাল লাগে। মই আগতে কেইবাবাৰো খাইছোঁ, সেইবাবে ভাবিলোঁ আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ। এইটো মোৰ ইউটিউবৰ প্ৰথম ভিডিঅ'টো কৰোঁতে যদি কিবা ভুল ভ্ৰান্তি ৰৈ গৈছে তেনেহ'লে কমেণ্ট বক্সত শুধৰাই দিব। ভিডিঅ'টো ভাল লাগিলে যদি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।